পেশাত এগৰাকী সুদক্ষ চিকিৎসক, সমাজসেৱাৰ দুৰন্ত স্পৃহা, পৰিয়ালে সংগ এৰা বহু লোকৰ বাবে তেওঁ সুহৃদ। গঢ়ি তুলিছে এখন বৃদ্ধাশ্ৰম। নায়কৰ এইবাৰৰ অতিথি বিশিষ্ট দন্ত চিকিৎসক ডাক্তৰ বি এন পাটগিৰি, দীপক শৰ্মাৰ সৈতে নায়ক। দেওবাৰে নিশা 7:30 পুনৰ সম্প্ৰচাৰ সোমবাৰে দিনৰ 1 বজাত। স্কডেমি, এন অনলাইন লাৰ্ণিং এপ, এতিয়া পঢ়া হ'ব সহজ। প্ৰেজেন্স নায়ক, পাৱাৰ্ড বাই ফুড মাফিয়া, কো-স্পনচৰ্ড বাই প্ৰিয়াংক ৰেচিডেন্সি নালাপাৰা, হোটেল দ্য এম্পেৰিয়া গণেশগুৰি, এছ এম পলিমাৰ্ছ।